Good evening, dear students. Today we are going to discuss about nutritional security in India. অৰ্থাৎ ভাৰতবৰ্ষত পৌষ্টিক সুৰক্ষাৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ যিটো প্ৰস্থিতি সেই প্ৰস্থিতিৰ ওপৰত আলোচনা কৰিম অৰ্থাৎ বিভিন্ন দিশসমূহৰ ওপৰত আলোচনা কৰিম এতিয়ালৈকে মই তোমালোকক তিনিটা ক্লাছ আগবঢ়ালো আৰু সেই তিনিটা ক্লাছত ভাৰতবৰ্ষত ফুড সিকিউৰিটিৰ যিটো পৰিস্থিতি অৰ্থাৎ ষ্টেটাস সেইটোৰ ওপৰত আমি কিছু পৰিমাণে আলোচনা কৰিলো গতিকে সেই দিশসমূহ যদি চাওঁ ভাৰতবৰ্ষৰ খাদ্যশস্যৰ উৎপাদনৰ দিশতেই হওক বা খাদ্যশস্য মজুতকৰণৰ দিশতেই হওক বা খাদ্যশস্য চৰকাৰী বিতৰণ ব্যৱস্থাৰ জৰিয়তে বিতৰণ কৰা দিশেই কিয় নহওক যে সেই দিশসমূহৰ জৰিয়তে আমি এটা কথাই গম পালো যে ভাৰতবৰ্ষৰ খাদ্য সুৰক্ষাৰ ক্ষেত্ৰত কিছু সফলতা লাভ কৰিছে মই ইয়াত উল্লেখ কৰিছো কিছু সফলতা কাৰণ কেৱল উৎপাদন মজুতকৰণ বা বিতৰণ প্ৰক্ৰিয়াটোৱে খাদ্যশস্যৰ ফুড সিকিউৰিটি অৰ্থাৎ খাদ্য সুৰক্ষাৰ দিশটোক নুবুজায় গতিকে যিটো পৌষ্টিক দিশ বা পৌষ্টিক সুৰক্ষা সেই পৌষ্টিক দিশটোৰ আলোচনা কৰা অতি প্ৰয়োজনীয়তা আছে গতিকে আজিৰ ক্লাছটোক আমি পৌষ্টিক দিশত ভাৰতবৰ্ষ কিমান দূৰলৈকে সুৰক্ষিত তাৰ ওপৰত আলোচনা কৰিম so in the last 3 classes we had discussed about the status of food security in India so in that classes we had discussed about the production and productivity of food grains in India we had discussed about the stock performance of India by Food Corporation of India. We had discussed the role of public distribution system to achieve food security. From that angle, we can say that India has achieved the objective of food security to a certain extent. But to achieve food security, we need to take into consider the concept of nutritional security. Without discussing the concept of nutritional security, we cannot say that India is a food secure country. So, azir class tut ami postik সুৰক্ষাৰ ক্ষেত্ৰত আলোচনা কৰিম so পৌষ্টিক সুৰক্ষাৰ ক্ষেত্ৰত প্ৰথম ডেফিনেশনটো সংজ্ঞাটো আগবঢ়াইছিলে ফুড এণ্ড এগ্ৰিকালচাৰেল অৰ্গেনাইজেশ্যন 2012 চনত so তেওঁলোকৰ মতে এখন দেশ পৌষ্টিকভাৱে সুৰক্ষিত হ'বলৈ হলে খাদ্যৰ শস্যৰ ক্ষেত্ৰত বা যিখিনি আমি খাদ্য উপভোগ কৰো কনজিউম কৰো এই খাদ্য শস্যত বা খাদ্যত বৈচিত্ৰতা লাগিব ভেৰাইটিজ লাগিব তাত পৌষ্টিকভাৱে বা যিখিনি পৌষ্টিক কন্টেন্ট আছে এই পৌষ্টিক কন্টেন্ট বিলাক থাকিব লাগিব সেফটি হ'ব লাগিব কোৱালিটি মেনেজমেন্টটো থাকিব লাগিব তাত কোৱালিটি থাকিব লাগিব আৰু খাদ্য অগ্ৰাধিকাৰ যিটো দিশ অৰ্থাৎ ফুড প্ৰিফাৰেন্সেস এই ক্ষেত্ৰত এটা খুব গুৰুত্বপূৰ্ণ কথা গতিকে ফুড প্ৰিফাৰেন্স ভৌগোলিক অৱস্থিতিলৈ সুকীয়া হ'ব পাৰে জাতিলৈ সুকীয়া হ'ব পাৰে বা লিংগৰ ক্ষেত্ৰত ই সুকীয়া হ'ব পাৰে গতিকে খাদ্য সুৰক্ষাৰ দিশটো পৌষ্টিক সুৰক্ষাৰ লগত উত্তৰপূৰ্তভাৱে জড়িত এটা দিশ ইয়াৰ উপৰি আমি চাব লাগিব স্যানিটাৰী কন্ডিশন কেনেকুৱা বা এজন মানুহৰ হেলথ ষ্টেটাসটো কেনেকুৱা এডুকেশন লেভেলৰ প্ৰয়োজনীয়তা আছে আৰু যিখিনি কেয়াৰ এই কেয়াৰৰ প্ৰয়োজনীয়তা আছে গতিকে আমি প্ৰথম ক্লাছটোতে কৈছিলো যে ফুড সিকিউৰিটি বা খাদ্য সুৰক্ষাৰ দিশটো খাদ্য সুৰক্ষা কেৱল এটা দিশেই নহয় বা within one or two sentence we cannot define the food security because it has different dimensions ইয়াৰ বিভিন্ন দিশ আছে গতিকে আমি বিভিন্ন এংগুলৰ পৰা চাব লাগিব আৰু সময়ৰ লগে লগে যিটো ফুড সিকিউৰিটি ধাৰণা এই ফুড সিকিউৰিটি ধাৰণাটো কিন্তু সলনি হৈ আহি আছে so to achieve food security as per the definition of Food and Agricultural Organization we need to take into consideration the quality of the food the varieties of the food diversity of the food nutrient contents of the food is very necessary in addition to this we also need to focus
on our sanitary environment, adequate health, education, care, etc. to maintain an active and healthy life. So, ভাৰতবৰ্ষই খাদ্য সুৰক্ষাৰ ক্ষেত্ৰত অৰ্থাৎ আমি যদি চাওঁ উৎপাদনৰ দিশটোক যদি আমি লক্ষ্য কৰো তেতিয়া দেখিম যে সেউজ বিপ্লৱ ভাৰতবৰ্ষত প্ৰায় 1966 চনত যেটো মানে এটা স্পেসিফিক ইয়াৰ নাই বছৰ নাই তথাপি 1966 চন বা 60 দশকৰ যেটো সময় এই সময়ছোৱাত ভাৰতবৰ্ষৰ যেটো ফুড গ্ৰেইন উৎপাদন অৰ্থাৎ খাদ্য শস্যৰ উৎপাদন সেই খাদ্য শস্যৰ উৎপাদনটো দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছিল 1966 চনৰ পাছৰ পৰা ভাৰতৰ কৃষিৰ যেটো উৎপাদনশীলতা ঘেঁহু আৰু ধানৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে বৃদ্ধি হৈছিল আৰু ভাৰতবৰ্ষ এখন খাদ্য ঘাটি দেশৰ পৰা খাদ্য ৰাহি দেশলৈ পৰিৱৰ্তন হ'বলৈ সক্ষম হৈছিল আৰু থ্ৰু পাব্লিক ডিস্ট্ৰিবিউশন সিস্টেমৰ জৰিয়তে ভাৰতৰ বিভিন্ন মানুহক বিভিন্ন দুখীয়া মানুহক কিন্তু পাব্লিক ডিস্ট্ৰিবিউশন সিস্টেম প্ৰথম অৱস্থাত অলৰেডি ডিসকাস কৰিছো যে এটা ফুড ইন্টাৰভেনশন প্ৰগ্ৰাম আছিল পিছলৈ পোৰ আৰু নন পোৰ বিভিন্ন ভাগত বিভক্ত কৰা হৈছে বাৰু যি কি নহওক পাব্লিক ডিস্ট্ৰিবিউশন সিস্টেমৰ জৰিয়তে সেই উৎপাদিত খাদ্য শস্যসমূহ যোগান ধৰিবলৈ সক্ষম হৈছিল কিন্তু নিউট্ৰিশনাল সিকিউৰিটিৰ কথা যদি আমি চাওঁ গ্ৰীণ ৰিভলিউশনৰ পাছত কিছু পৰিমাণে নিউট্ৰিশনাল সিকিউৰিটি পাইছিল কিন্তু কেৱল সিৰিয়ালছৰ উপভোগৰ জৰিয়তে পৌষ্টিক দিশত আমি সুৰক্ষিত বুলি কেতিয়াও ক'ব নোৱাৰো কাৰণ এটা শৰীৰত আমাৰ বিভিন্ন পৌষ্টিক কন্টেন্টৰ প্ৰয়োজন হয় কেৱল সিৰিয়ালছৰ জৰিয়তে বা ধান আৰু ঘেঁহুৰ উপভোগৰ জৰিয়তে আমি সেই যিখিনি প্ৰয়োজনীয় কন্টেন্ট এই প্ৰয়োজনীয় কন্টেন্টখিনি আমি নাপাব পাৰো বা হোৱা সম্ভৱ নহয় গতিকে despite this remarkable feat the rate of malnutrition in India remains high এতিয়াও ভাৰতবৰ্ষত যিখিনি আমাৰ malnutritionৰ প্ৰবলেম বা পুষ্টিহীনতাৰ যেটো প্ৰবলেম সেই পুষ্টিহীনতাৰ প্ৰবলেমটো এতিয়াও এটা ডাঙৰ প্ৰবলেম হিচাপে প্ৰতিষ্ঠিত এটা প্ৰবলেম গতিকে malnutritionৰ ক্ষেত্ৰত আমি গুৰুত্ব দিব লাগিব সেউজ বিপ্লৱৰ পাছত যদিও ভাৰতবৰ্ষত প্ৰডাক্টিভিটি বৃদ্ধি পাইছিল উৎপাদন বৃদ্ধি পাইছিল ষ্টক বাঢ়িছিল তথাপিও যেটো পুষ্টিহীনতা সমস্যা এই পুষ্টিহীনতাৰ সমস্যাটো ভাৰতবৰ্ষত এতিয়াও আছে গতিকে মিলেনিয়াম ডেভেলপমেন্ট গোলছ মই ভাবো সকলোৱে শুনিছা 17টা মিলেনিয়াম ডেভেলপমেন্ট গোলছ আছে there are 17 numbers of millennium development goals তাৰে দ্বিতীয়টো হল the second one is zero hunger so zero hunger to এটা খুব গুৰুত্বপূৰ্ণ অবজেক্টিভ আছিল মিলেনিয়াম ডেভেলপমেন্ট গোলছৰ এই ক্ষেত্ৰত বা যিখিনি অন্যান্য অবজেক্টিভ আছিল এমডিজিৰ গোল আছিল সেই ক্ষেত্ৰত ভাৰতবৰ্ষই যথেষ্ট সফলতা লাভ কৰিছে বা তাত India has worked hard to achieve millennium development goals but so far as the second goal is concerned India need to work more on that issue যদি হাংগাৰৰ ক্ষেত্ৰত চাওঁ ভাৰতবৰ্ষৰ পজিশন এতিয়াও ভাল নহয় ভাৰতবৰ্ষত ভোকাতুৰ মানুহৰ সংখ্যা এতিয়াও বহুত বেছি যদি আমি পভাৰ্টিৰ ক্ষেত্ৰত চাওঁ ষ্টিল ভাৰতবৰ্ষত 30%তকৈ বেছি মানুহ দৰিদ্ৰতাৰ সীমাৰেখাৰ তলত বাস কৰে আৰু ওয়াৰ্ল্ড ৰেংকিংত যদি চাওঁ ভাৰত 100ৰ তলত অৰ্থনৈতিকভাৱে বা অৰ্থনৈতিক বিকাশৰ ক্ষেত্ৰত ভাৰত আগবঢ়া but so far as hunger index is concerned hunger indexৰ ক্ষেত্ৰত যদি চাওঁ ভাৰতৰ পজিশন লাষ্ট 100ৰ তললৈ নামি গৈছে গতিকে ভাৰতবৰ্ষত উৎপাদন হোৱাৰ সত্ত্বেও malnutritionৰ দৰে সমস্যা আছে wastingৰ দৰে সমস্যা আছে infant mortality rateৰ সমস্যা আছে maternal mortality rateৰ সমস্যা আছে আদি বিভিন্ন সমস্যায়ে ভাৰতবৰ্ষ জড়িত গতিকে নিউট্ৰিশনাল সিকিউৰিটিৰ যেটো ষ্টেটাস সেই ষ্টেটাসটো আমি ষ্টাডি কৰাৰ প্ৰয়োজনীয়তা আছে ভাবিছো মই ভাবো তোমালোকে এতিয়া এই বিষয়টোৰ ওপৰত কিছু পৰিমাণে হলেও যেটো ইন্টাৰেষ্ট এই ইন্টাৰেষ্টটো পাইছা গতিকে আমি পিছৰ ফাললৈ যাম নিউট্ৰিশনাল সিকিউৰিটিৰ ক্ষেত্ৰত বা নিউট্ৰিশনাল সিকিউৰিটি আলোচনা কৰাৰ ক্ষেত্ৰত পুষ্টিকতাৰ ক্ষেত্ৰত আলোচনা কৰিবলৈ যাওঁতে আমি বিভিন্ন দিশৰ ওপৰত লক্ষ্য কৰিব লাগিব আৰু সেই বিভিন্ন দিশসমূহ চালি জাৰি চোৱাৰ পাছতহে after
having some experiment on different dimensions of food security, we can say that India is food secure or not. বা ভাৰতবৰ্ষ এখন খাদ্য সুৰক্ষিত দেশ হয় নে নহয়, বা পুষ্টিকতাৰ দিশত ভাৰতবৰ্ষ এখন সুৰক্ষিত দেশ হয় নে নহয়, এই কথাখিনি এই বিভিন্ন এংগুলসমূহ আলোচনা কৰাৰ পাছতহে আমি জানিব পাৰিম। So to discuss or to examine the status of nutritional security, we need to experiment some of the indicators of nutritional security. So the first one is access to nutritious food. It is very important, under which we can discuss different dimensions like food expenditure and food expenditure trend, food consumption pattern, nutritional intake among the poor, public distribution system, and nutritional intake. Underutilization, we need to discuss different dimensions. I have already mentioned that malnutrition and its trend over the periods, stunting trajectories, inter and intra-state variations of malnutrition, double burden of malnutrition, these micronutrient and malnutrition, these dimensions need to be discussed very properly, need to be experimented very properly. গতিকে আমি যদি চাওঁ পুষ্টিকতাৰ দিশত ভাৰতবৰ্ষ কিমান সুৰক্ষিত, তাৰ কাৰণে আমি কিছুমান দিশৰ ওপৰত আলোচনা বা কিছুমান নিৰ্দেশকৰ যিটো ষ্টেটাস, সেই ষ্টেটাসটো কিন্তু আমি চাব লাগিব। তাৰ ভিতৰত এক্সেছ টু নিউট্ৰিচিয়াছ ফুডৰ ক্ষেত্ৰত যদি চাওঁ, আমি তলৰ 5টা যিটো ডাইমেনশ্যন অলৰেডি মই কৈছো, এই 5টা ডাইমেনশ্যনৰ ওপৰত চাব লাগিব। ফুড কনজাম্পশ্যনৰ বা ফুড এক্সপেণ্ডিচাৰৰ যিটো ট্ৰেণ্ড, গ্ৰামাঞ্চলত হওক বা চহৰাঞ্চলত হওক, তাৰ ট্ৰেণ্ডটো কেনেকুৱা হৈছে, মানুহে ফুড কনজাম্পশ্যন বেছিকে কৰিছে নে নন ফুড কনজাম্পশ্যন বেছিকে কৰিছে, বা মানুহে বা আমাৰ যি জনসাধাৰণ, সেই জনসাধাৰণে যিটো পুষ্টিকতাৰ কাৰণে প্ৰয়োজনীয় সকলোবিলাক কন্টেন্টছ পাবলৈ সক্ষম হৈছে নে নাই, এই বিভিন্ন দিশসমূহ আলোচনা কৰে। আৰু হোৱাৰ পাছত আমাৰ কিবা বেমাৰ আজাৰৰ ইণ্ডিকেশ্যন আছে নি বা বেমাৰ আজাৰ হৈছে নেকি, এই কথাখিনিও আমি কিন্তু চাব লাগিব। বা পুষ্টিহীনতাৰ ক্ষেত্ৰত আমি কিমান এই পুষ্টিহীনতাৰ যিটো সমস্যা, এই সমস্যাটো কিমান দূৰলৈকে নাইকিয়া কৰাত সফল হৈছো, বা ইনফেন্ট মৰ্টেলিটিৰ কথা জানো, মেটাৰ্নেল মৰ্টেলিটিৰ ৰেটৰ কথা জানো, ষ্টান্টিঙৰ কথা জানো, ৱেষ্টিঙৰ কথা জানো, এই ক্ষেত্ৰত ভাৰতবৰ্ষ কিমান দূৰলৈকে সফল হৈছে, এই কথাবিলাক আলোচনা কৰাৰ প্ৰয়োজনীয়তা আছে, যেতিয়া আমি পুষ্টিক দিশত ভাৰতবৰ্ষ কিমান সুৰক্ষিত এই কথাটো আলোচনা কৰিবলৈ যাওঁ। গতিকে নেক্সট যদি চাওঁ ফুড এক্সপেণ্ডিচাৰ, খাদ্যৰ ক্ষেত্ৰত ব্যয় চোৱাটো অতি প্ৰয়োজন। আমাৰ গ্ৰামাঞ্চলৰ লোকসকলৰ খাদ্যৰ ক্ষেত্ৰত কিমান ব্যয় কৰিছে আমি জানোৱে। এঞ্জেলছ ল'ৰ মতে যেতিয়া মানুহৰ আয় বৃদ্ধি হৈ গৈ থাকে, তেতিয়া মানুহে ফুড কনজাম্পশ্যনটো লাহে লাহে কমাই আনে। নন ফুড আইটেমছৰ প্ৰতি মানুহৰ এক্সপেণ্ডিচাৰ পেটাৰ্ণটো বাঢ়ি বাঢ়ি গৈ থাকে। গতিকে ভাৰতবৰ্ষৰ ক্ষেত্ৰত আমি এই যিটো ধাৰণা, এই যিটো তত্ত্ব, এই তত্ত্বটো প্ৰয়োগ হৈছে নে নাই বা ব্যৱহাৰিক দিশত ই কিমান সফল হৈছে যদি আমি চাওঁ, তেতিয়া আমি দেখিবলৈ পাম যে ভাৰতবৰ্ষৰ গ্ৰামাঞ্চলত এতিয়া প্ৰায় মুঠ খৰচৰ 49% খৰচ খাদ্যৰ ক্ষেত্ৰত কৰে, আৰু চহৰাঞ্চলত এই খৰচ 39%। ঠিক একেদৰে আমি যদি চাওঁ যিখিনি আটাইতকৈ দুখীয়া মানুহ, এই আটাইতকৈ যিটো 30% পপুলেশ্যন ভাৰতবৰ্ষত আছে, সেই 30% পপুলেশ্যনৰ আমি যদি চাওঁ 60% পপুলেশ্যন, সেই 30% পপুলেশ্যনৰ তেওঁলোকৰ খৰচৰ প্ৰায় 60% খাদ্য সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত খৰচ কৰে, আৰু 55% সেইটো হ'ল গ্ৰামাঞ্চলৰ লোকসকলৰ ক্ষেত্ৰত। আৰু যদি আমি চহৰাঞ্চলৰ লোকসকলৰ ক্ষেত্ৰত চাওঁ, প্ৰায় 55% তেওঁলোকৰ খাদ্যৰ খৰচ কৰে। So it is very necessary to examine the status of food expenditure in both rural and urban areas. In the rural areas, what we have observed that the rural people
used to spend 49% of their total expenditure in the consumption of food, whereas in the urban areas, the figure is 39%. But when we take into consider the lowest strata of the Indian population, that means among the poorest, 30% of the poor people, then you will observe that they spend 60% in the rural areas, 60% in the consumption of food, in the urban areas, 55% in the consumption of food. So this figure is quite high. So from this angle, we can say that there is less of diversity in their consumption basket, there is less of varieties. So তেওঁলোকে কেৱল wheat বা cereals বা low category বা coarse cereals দেখিব তেনেকুৱা খাদ্য শস্য উপভোগ কৰি আছে। এতিয়াও তেওঁলোকৰ লাহে লাহে ভাৰতীয় অৰ্থনীতিত আয়ৰ পৰিমাণ যদিও বাঢ়িছে, মানুহৰ ক্ষেত্ৰত মানুহৰ আয় যদিও বাঢ়িছে, কিন্তু কনজাম্পচন পেটাৰ্ণত বহুত চেঞ্জ হোৱা নাই। অৰ্থাৎ নিউট্ৰিশনাল সিকিউৰিটি বা ফুড সিকিউৰিটি এতিয়াও ভাৰতৰ কাৰণে এটা প্ৰত্যাহ্বান হৈ আছে। গতিকে ফুড এক্সপেণ্ডিচাৰ ট্ৰেণ্ডটো যদি আমি লক্ষ্য কৰো, তেতিয়াহ'লে দেখিম বিটুইন 1972-73 and 2011-12 the share of expenditure on food has decreased around 33% in rural areas and 40% in urban areas, whereas non-food expenditure and consequently non-food expenditures have increased during the same period. যদি আমি লক্ষ্য কৰো তেতিয়া দেখিম যে গ্ৰামাঞ্চলতেই হওক বা চহৰাঞ্চলতেই হওক ফুড কনজাম্পচনৰ যেটো এক্সপেণ্ডিচাৰ সেইটো লাহে লাহে কমি আহিছে দুইটা ক্ষেত্ৰত। আৰু আন এটা কথা আমি দেখিবলৈ পাওঁ যে নন ফুড যিবিলাক আইটেমছ ধৰা হওক মিল্ক প্ৰডাক্টছ, মিট, ভেজিটেবলছ, ফ্ৰুটছ, এনেকুৱা যিবিলাক হাই ভেলু এডেড কমোডিটিজ আছে তাৰ কনজাম্পচন লাহে লাহে বাঢ়িবলৈ ধৰিছে। কিন্তু এতিয়াও ভাৰতবৰ্ষৰ যিটো poorest of the poor 30% যিখিনি পোৰ আছে সেই পোৰৰ ক্ষেত্ৰত কিন্তু এই যিটো ফুড এক্সপেণ্ডিচাৰ ট্ৰেণ্ড তাত বহুত চেঞ্জ অহা দেখা পোৱা নাযায়। গতিকে আমি যদি ফুড কনজাম্পচন পেটাৰ্ণটো খুব লক্ষ্য কৰো তেতিয়াহ'লে দেখিম both rural আৰু urban areasত food grains consumptionটো কমি আহিছে আৰু বাস্কেটত আমি কিছুমান high value added commodities আমি কনজিউম কৰিবলৈ লৈছো। When we are talking about food consumption pattern, then we will observe that in both rural and urban areas, people used to consume more non-food items in their total food basket. They used to consume more milk and milk products, meat, vegetables, beverages, etc. কিন্তু এটা সমস্যা আছে, মানুহৰ আয় বৃদ্ধি পাইছে, এটো খুব ভাল কথা, বা আমাৰ যেটো কনজাম্পচন পেটাৰ্ণত আমাৰ কিছু পৰিমাণে চেঞ্জ আহিছে, নাই অহা বুলি ক'ব নোৱাৰি। কিন্তু তাতো কিছুমান সমস্যা আছে। আমাৰ যেটো পশ্চিমীয়া খাদ্যৰ প্ৰতি আমি বেছি আকৰ্ষিত হোৱা দেখিবলৈ পোৱা গৈছে। সো ৱেষ্টাৰ্ণাইজ ডায়েটৰ প্ৰতি আমাৰ যেটো আকৰ্ষণ এটো বৃদ্ধি পাইছে। ৰিসেন্টলি যদি চাও আমি ডমিনোজ আহিছে, KFC আহিছে, বা ইভেন চাইনিজ ফুড বিলাকৰ যেটো প্ৰফাৰতা এটো দিনক দিনে বৃদ্ধি পাইছে। আৰু মানুহৰ যেটো চইচ অফ কনজাম্পচন মানুহে নিউট্ৰিশনৰ কথা নাভাবি আমি বেলেগ বেলেগ খাদ্য শস্য কনজিউম কৰিবলৈ লৈছো। আমাৰ যেটো এডুকেশনাল লেভেল বা ইভেন নিউট্ৰিশনাল নলেজ এতিয়া বহুত কমি আছে। গতিকে এই ফাষ্ট ফুড বা ৱেষ্টাৰ্ণাইজ ডায়েট এইবিলাক কৰাৰ ফলত মানুহৰ যেটো ওবেসিটি প্ৰবলেমটো আহিছে, ফেটছৰ কন্টেন্টটো লাহে লাহে বৃদ্ধি পাইছে। এটো কিন্তু গুড ইন্ডিকেশন নহয়, এটো বহু পৰিমাণে গুড ইন্ডিকেশন নহয়। গতিকে আমি সদায় মন কৰিব লাগে যে নিউট্ৰিচিয়াছ ফুড খাব লাগে। কিন্তু ভাৰতবৰ্ষৰ কনজাম্পচন পেটাৰ্ণত হয় কিছু পৰিমাণে চেঞ্জ হৈছে, বাট there is the problem of choice of consumption. Yes, we have money, we have income, but the problem is our choice of consumption. Next, ইয়াত আমি যদি চাওঁ ক্যালোৰি অৰ্থাৎ যেটো এনাৰ্জি আমাৰ শৰীৰত লাগে, ক্যালোৰি আগতে প্ৰথমে যদি আমি 1993-94 ৰ পৰা 2011-12 এই সময়ছোৱাৰ ক্ষেত্ৰত চাওঁ, এতিয়া বৰ্তমান সময়টো বহুত চেঞ্জ আহিছে। এই সময়ছোৱাৰ ভিতৰত চাওঁ তেতিয়াহ'লে দেখিম যে প্ৰথম অৱস্থাত গ্ৰামাঞ্চলই হওক বা চহৰাঞ্চলৰ মানুহেই হওক তেওঁলোকৰ সিৰিয়েলছৰ পৰা এনাৰ্জিটো পাইছিল, ক্যালোৰিটো পাইছিল বেছিকে। যিবিলাক নন সিৰিয়েলছ আছিল, মই অলৰেডি ক'লো মিল্ক প্ৰডাক্টছ, এইবিলাক যিবিলাক হাই ভেলু এডেড এগ্ৰিকালচাৰাল কমোডিটিজ আছে তাৰ পৰা পোৱা এনাৰ্জিৰ
পৰিমাণটো কম আছিল কিন্তু সময়ৰ লগে লগে দেখা পোৱা গৈছে যে সিৰিয়ালছৰ পৰা যিটো এনাৰ্জি পায় তাৰ পাৰ্চেন্টেজ কমি আহিছে আৰু নন সিৰিয়ালছৰ পৰা পোৱা পাৰ্চেন্টেজ বাঢ়ি আছে ইন both rural and urban areas when we are talking about প্ৰটিনৰ ক্ষেত্ৰত যদি চাওঁ একেটা ডাইমেনশনে আমি দেখিবলৈ পাম সিৰিয়ালছৰ পৰা প্ৰটিন যেটো আমি আগতে পাইছিলে বা মানুহে পাইছিলে আগতে সিৰিয়াল বেছিকে কনজিউম কৰিছিলে তাৰ কাৰণে প্ৰটিনটো সিৰিয়ালছৰ পৰা পাইছিল কিন্তু এতিয়া নন সিৰিয়ালছৰ পৰা প্ৰটিনটো মানুহে বেছিকৈ পাবলৈ ধৰিলে গতিকে ইন both rural and urban areas same trend has been observed so next ক্লাছত আমি আলোচনা কৰিম নিউট্ৰিশনাল ইনটেকৰ কথা nutritional intake among the poor কথা পঢ়িম public distribution system and nutritional intake কথা পঢ়িম তাৰ পাছত আমি আলোচনা কৰিম ইউটিলাইজেশনৰ বিভিন্ন দিশসমূহ অতি গুৰুত্বপূৰ্ণ এই ডাইমেনশন বিলাক ষ্টাডি কৰা দিশবিলাক ষ্টাডি কৰা গতিকে ইউটিলাইজেশন প্যাটাৰ্নটো আমি যেতিয়া ষ্টাডি কৰিম অলৰেডি আমি ক্যালোৰি ইনটেকৰ কথা পঢ়িলো বা ফুড কনজাম্পশন প্যাটাৰ্নৰ কথা পঢ়িলো এতিয়ালৈকে আমি এটা মতত উপনীত হ'ব পৰা নাই বা এটা স্টেটমেন্ট ক'ব পৰা নাই whether India is food secure or nutritionally secure or not বা আমি কিমান কাম কৰিবলগীয়া আছে তো গতিকে নেক্সট ক্লাছত আমি যেহেতু নিউট্ৰিশনাল ইনটেকৰ কথা পঢ়িম নিউট্ৰিশনাল ইনটেক এমং দা পুৰৰ কথা পঢ়িম বা পাব্লিক ডিস্ট্ৰিবিউশন সিস্টেমৰ যেটো পাৰফৰম্যান্স এই পাৰফৰম্যান্সৰ কথা পঢ়িম দেন আৰু ইয়াৰ পাছত ইউটিলাইজেশনৰ বিভিন্ন দিশসমূহ আলোচনা কৰিম তেতিয়াহে আমি এটা সিদ্ধান্তত উপনীত হ'ব পাৰিম ভাৰতবৰ্ষ নিউট্ৰিশনৰ দিশৰ পৰা বা পুষ্টিকতাৰ দিশৰ পৰা সুৰক্ষিত হয় নে নহয় গতিকে আজিলৈ ইমানে আমি আলোচনা কৰিলো if you have any questions doubts queries regarding my class যদি আছে তোমালোকৰ কিবা প্ৰশ্ন কিবা সুধিবলগীয়া আছে নজনা কথা কিবা ডাউট আছে তেতিয়াহলে কাইন্ডলি মোলে লিখা মই যিমান পাৰো প্ৰতিটো কোৱেশ্যনৰ এনসাৰ দিবলৈ চেষ্টা কৰিম থ্যাংক ইউ